পালন কৰি আপোন কৰয় সংসাৰ অতথাপিতাহান কিছু নাহিকে বিকাৰ ৰাম যিটো মায়ালু কৰ জন্মাৱে ভেদমতি অনাহিকে তোমাৰ কিছু কৰিতে শকতি তুমি স্বতন্ত্ৰ ঈশ্বৰ জগবাস তোমাক জানিতে আমি কৰোঁ অভিলাষ যদ্যপি হেনয় তুমি ভেদ শূন্য ব্ৰহ্ম তথাপি সাকাৰ ৰূপ তোমাৰ ৰাম পঞ্চভূত মন আৰু ইন্দ্ৰিয় যতে যিটো ৰূপ সমস্তৰে নিয়ন্তা প্ৰত্যেক সেই ৰূপে শ্ৰদ্ধা কৰি যিটো যোগীগণ অনানা ক্ৰিয়া দ্বাৰা পূজে সিদ্ধিৰ কাৰণ এ ৰাম দৈব্য মন্ত্ৰাদিত কিছু ছিদ্ৰ নকৰ ৰাম হি হবে বেগ বেদাগ্ৰম জানিল নিশ্চয় সিটো ৰূপয়নাদৰি প্ৰবতে জ্ঞানত নাহিকে পণ্ডিত জানো সিটো হব যত যদি বোলে মোতে ভেদ কৃঞ্চিতে কোনাই ভিন্ন বুদ্ধি কৰি মিছা পণ্ডিত বোলা এ ৰাম ক্ৰীড়াৰ কাৰণে ধৰা নানাবিধ ৰূপ কৃষ্ণ কতু জৰ প্ৰায় কতু চৈতন্য স্বৰূপ তুমি হে পুৰুষ এক আদ্য সনাতন উক্তা প্ৰকৃতিক যে কৰাৱে চেতন তেবে তান্ত খন্তে উপ জয় গুণ তিনি সত্ৰ ৰজতময়িতু হবে ভিন্ন ভিন্নী এ ৰাম মহত্তত্ব অহংকাৰ
ঋষিভূত গণ এবমাদি যতে কজ গত চৰাচৰ হেহি তিনি গুণ হন্তে হুৱে নিৰন্তৰ ৰামপুৰৰ দৃশ্য সিটো চতুৰ্বিধ দেহ আপোন শক্তিয়ে সজা নাহিকে সন্দেহ হে ৰাম ৰজৰায়ুজ উদ্ভিদ ৰজ চেদ্ৰজ এহি চাৰি বিধ সৃষ্টি তোমাৰ সহজ ৰাম পাছে নিজ অংশ হোৱা হবাতে প্ৰৱেশ কৃষ্ণ অনন্তৰে থাকা নাহিকে দুখ লেখ হে ৰাম ৰাম পুৰহম দেহতাত থাকয় হুতিয়া এতেকে তাহাক কহে পুৰুষ বুলিয়া কৃষ্ণ ৰাম ৰাম আৰু যিটো অবিদ্যায়ে ভূয়া সমাবৃত মধুতুল্য বিষয়ৰ সুখ ভুঞ্জনিত তাকে সংসাৰী জীৱ বোলে হাৰে হাৰে হে ৰাম ৰাম ঈশ্বৰক নজানিয়া ভ্ৰময় সংসাৰে ও তুমি সৰ্ব নিয়ন্তাই চৰণীৰ বিকাৰ নিশ্চয় তোমাৰ প্ৰভু নাহিকে সংসাৰ কিন্তু যিটো ইটো বিশ্ব কৰিলে স্ৰজ হেহিটো মি পৰম পুৰুষ নিৰঞ্জন ৰাম তোমাৰ প্ৰচণ্ড বেগ আতিয়তৰ্কিত ভূত
দ্বারা ভূত হব কৰা চালিত যত লোক মানে তুমি কৰা সংহাৰ তথাপি নজানে কেহু স্বৰূপ তোমাৰ ৰাম যেন বায়ুৱে মেঘ হবে চলাও তথাপিতো মেঘ হবে তাক নজানো এৰাম জাতুলোক হব বিষ ইয়ত অনুৰাগী ৰাম সদায় ভ্ৰমিয়া ফুৰে বিষয় লাগি ৰাম দৈৱ বশে যদি তু কিছুমান পা তথাপিতো তাৰ লোভ বাঢ়ন্তে যা এৰাম কোন কৰ্ম কৰোৱাৱে কৈ লাগি যাওঁ কোন পায় আৰু কিছুমান পাওঁ এহি চিন্তি ফুৰে সিটো পৰম প্ৰমত্ৰ আশা অন্তক তুমি নুগুণে মনত তুমি আতি অপ্ৰমত্ত থাকাছে গছাই হঠাতে বিনাশ কৰা গয়া তাক পায় ৰাম ৰাম সুধিত ভূ জংগ যেন কুৱাৰিছে লেখি মুখী ধৰে গয়া খানি কোনা পেখি তোমাক ভজে যিটো জন দুৰাচাৰ কালৰূপে তাক তুমি কৰা সংহাৰ ৰাম এতে কতে প্ৰভু পদ পংকজ তোমাৰ
পৰিহাৰ ৰাম জাকনা দৰে হৰি ৰকে নাখ কৰে এহি হেতু হিতু হবে ভজিবে হাদৰে আমাৰ গুৰু যিটো ব্ৰহ্মা যাৰ পাদ পদ্ম যুগ সদায় পূজ চতুৰ্দশ নাৰ ভাবিনাশ যাহা কপু জয় কৰি সুদৃঢ় বিশ্বাস ৰুদ্ৰ ভয়ে ইটো বিশ্ব খানহুৱে নাশ তাহাক দেখিয়ামি হবে পাওঁ ত্ৰাস হে ব্ৰহ্ম পৰম আত্মা জগতৰ পতি আমি সমস্তৰ নাথ তুমি গতি ৰাম তোমাক নন্য ভাৱে যি কৰে আশ্ৰয় তাৰ আৰ কতু হন্তে নুপজয় ভয় ইমতেও পাইছ বস্তু কৰিয়া বৰ্ণন প্ৰচেতা বকহিবে বুলন্ত বচন মহেশ দতি শুনা নৃপহুত গণ কহিলো স্তৱ